wait, roba, wait. So hello guys, the video to start for our application got happened on Sunday today. So, so our like that Bhavishle means that cartoon World Cricket Championship call break. You know, game play play. Our like position go play play. Why is it our like that? Our like that Zundu actually 3 crore Bharatiya manu play and tapra position go play. And hey, our like that wins job. Yeah, that 70+ very big big thorna game play play and position go play. And Zika position, you have Paytm for withdraw go play. So it is our like that video. Like that all of that Rami Khila dekha. And that time 10,000 Zika should about it. Zano like basic only play. But our like that luck that 5 lakhs only Zika play. Our like that halke matha like play play. सो डाउनलोड करो लिंक अपना डिस्क्रिप्शन आता है एंड अपना जो लिंक थ्रू डाउनलोड करें आपके 50 rupees पाई जाए गेम और आपके जो फर्स्ट टाइम गेम कैश एड कर 100% कैशबैक पा मैंने 100 taka जो एड करते हैं 200 taka हो जाए एंड 200 taka आपने गेम खेल पाव सो डाउनलोड दिए नाउ ठंडा दिले ठंडा लगे गरम दिले गरम लगे बेबी तू मी हाही दिले बहुत बेसे मरम लगे एतु लगे केतु কি জমনি বিহতে ৰ সাবস্ক্রাইব কৰি দিও বিয়া ভুক লাগিছে বে কিবা এটা অৰ্ডাৰ দিও ৰ ঠাণ্ডা দিলে ঠাণ্ডা লাগে গৰম দিলে গৰম লাগে বেবি তুমি হাঁহি দিলে বহুত বেছি মৰম লাগে ও অৰ্ডাৰ আহিছে ওয়েট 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 ৰবা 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 হেল্ল' দাদা আপোনাৰ অৰ্ডাৰ আছিলে এই মই আপোনাৰ এড্ৰেছৰ মতে চাৰিআলিত ৰখি আছোঁ কিন্তু আপোনাৰ ৰাস্তাটো বিচাৰি পোৱা নাই এই দাদা বহুত চিম্পল হয় আপুনি চাৰিআলি পাই গৈছে ৰাইট চাৰিআলিৰ পৰা চিধাই থাৰ্ড লেফ্ট ল'ব থাৰ্ড লেফ্ট পৰা আপুনি ছেকেণ্ড ৰাইট ল'ব ছেকেণ্ড ৰাইট লোৱাৰ পিছত আপুনি এটা বৰ্ড দেখা পাব বৰ্ডৰ কাষৰ এটা গলি আছে তাতে যাব নালাগে তাৰ পৰা অপজিট আপুনি এটা বাইলেন পাব এইটোৰ পৰা চিধা গৈ থাকিলে আপুনি এটা মন্দিৰ পাব মন্দিৰ পৰা অলপ লেফ্ট ল'লে আপুনি এটা গুৰুদ্বাৰা দেখা পাব গুৰুদ্বাৰাৰ পৰা চিধা গ'লে চাৰ্চ পাব আৰু চাৰ্চ ক্ৰছ কৰিলে মছজিদ পাব মছজিদৰ অপজিট যোনটো গলি আছে এইটো গলিৰ পৰা যোনটো বাইলেন 3 হয় এইটো মোৰ ঘৰ অৰ্ডাৰ ঠিক আছে মই গৈ আছোঁ পালোৱে আৰু হেল্ল' দাদা মন্দিৰ বিচাৰি পোৱা নাই কিন্তু আগত এটা ছোৱালী থৈ আছে ধুনীয়া নে ধুনীয়া মানে ধুনীয়াই হয় মানে এনেকুৱা নহয় যে কি ধুনীয়া হয় বে মানে ধুনীয়াই আৰু এনেকুৱা নহয় যে কি অ' বে ধুনীয়া বে মানে কথাটো এনেকুৱা যে কি ধুনীয়াই আৰু বুজিছানে বাছ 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 বুজি পালোঁ ধুনীয়া ছোৱালী ন মানে তুমি হিন্দী কত আছা বহুত চিম্পল এটা কাম কৰা তুমি অলপমান আগত গৈ তুমি লেফ্ট ল'বা তুমি কটন কলেজ দেখা পাবা কটন কলেজ পৰা অলপ আগত গ'লে তুমি ওপৰত চাবা এটা কলা কাউৰী দেখা পাবা কলা কাউৰী তলত একজেক্ট তাৰ হাগা আছে এইটো হাগাতে যোনটো ৰাস্তা গৈ আছে এইটো ফালে আহি থাকা তুমি পাই যাবা অঁ ঠিক আছে হ'ব দাদা গৈ আছোঁ দাদা মই আপুনি কোৱা ৰাস্তাতে আহিছোঁ কিন্তু ইয়াতে চোন চবফালে পানী বৰ্তমান মই সাঁতোৰ হাঁহো পানী সাঁতোৰ তুমি আনিল নগৰ নাবিন নগৰ গৈ পালা অলপ আগত গুচি গ'লা এটা কাম কৰম তাতে তুমি একোৱামানক লগ পাবা ই তোমাক চাৰ্চৰ ৰাস্তা কৈ দিব ই ইজ এ পিক অঁ দাদা আহি আছোঁ হা পাঁচ মিনিট এই কোৱামেন দাদা মই সাঁতোৰকে ক'ত জ্যাদাহে সাঁতোৰলীয়া এই কিবা গণেশ ঘাট পাইছোঁ হেই আপুনি তেজপুৰ কিয় গৈ পালে আপোনাক মই কৈছিলোঁ মন্দিৰ পৰা লেফ্ট ল'ব লাগে অঁ ঠিক আছে আহি আছোঁ অঁ আহি আছোঁ দাদা মই আপুনি কোৱাৰ নিচিনা মন্দিৰৰ পৰা ৰাইট লৈছোঁ কিন্তু ইয়াতে ক'ত বা আহি পালোঁ কিছুমান ষ্টুডেণ্টছে প্ৰটেষ্ট কৰি আছে তুমি ছেভা বৰ্ড অফিচ গৈ পাইছা মই তোমাক লেফ্ট ল'ব কৈছিলোঁ নাই বুজি নোপোৱা নেকি লেফ্ট মানে মোৰ লেফ্ট নে আপোনাৰ লেফ্ট মোৰ লেফ্ট তেওঁ মোৰ লেফ্ট নাই বুলি ভাবিছে নেকি মোৰতো লেফ্ট আছে ময়োতো এটা মানুহেই হয় মানে তুমি নিজৰ লেফ্ট কাৰণে মোৰ লেফ্টটো ইগনোৰ কৰি আছা চোৱা ভাই লেফ্ট সবৰে থাকে অল ইউ নিড টু ডু ইজ ৰেচপেক্ট ইচ আদাৰ্ছ লেফ্ট আচ্ছা ঠিক আছে মই আপুনি কোৱা লেফ্টত আহি আছোঁ অঁ কেনচেল কৰক কেনচেল কৰক দাদা মই আপুনি কোৱা লেফ্টতে আহিছোঁ কিন্তু কিবা এখন হোটেল পাইছোঁ মুম্বাই তাজ হোটেল লিখা আছে অ তুমি অলপমান আগত গুচি গ'লা এটা কাম কৰা তুমি পালাহে অলপ অলপ অলপমান পিছলৈ আহা অ ভাইটি আহিব মন আছেনে নাই অৰ্ডাৰ কেনচেল কৰোঁ নেকি দাদা অলপ ৰ'ব পালোৱে মই মানে বেছি পিছত গৈ পেলাই ভুলতে টাইম ট্ৰেভেল কৰি ল'লোঁ মই আহি আছোঁ অলপ ৰ'ব দিয়া আহা জল্দি আহা দাদা এইটো আপোনাৰ খানা আপোনাৰ নাকত কি হ'ল Soon you'll know. So guys, my Zomato order was late. I was talking to the customer care executive.
Too many thoughts on my mind, I can't sleep at night, so I just keep writing. I don't need no help, I don't need opinions, so don't waste my time then. I just been living online, my city don't show me no love and that's fine. Fuck local radio stations, I got more plays than all of these rappers combined. I'm going again, I've been going in, I'm fed up with so many things. I gotta just let it all out, I'm talking about the shit they've been talking about. Telling me I should do this, telling me I should do that, telling me